So good morning guys, আৰু আজি ৰাতিপুৱাই শিল বৰষুণ দিছে, শুই উঠি চালোঁ আৰু মই আপোনালোকক দেখাওঁ এই শিলৰ সাইজটো চাইছেনে কিমান ডাঙৰ। আৰু আহি পেলাই ফাইনেলি অফিচ, বৰষুণ হওক যিয়ে হওক অফিচটো আহিবই লাগিব। আৰু এয়া আমাৰ চকুদাও আহি পালে, এতিয়া হিচাপ কৰি ল'লোঁ চকুদাৰ লগত। আৰু তাৰপাছত আহি পালোঁ মই চেলুন। কেইবাদিনৰ পৰা আহিম বুলি কৈ সময় পোৱা নাই। লগ পাম আকৌ এটা নেক্সট মিনি ব্লগত।